আমি পুনৰ লৈ আহিছোঁ আমাৰ ফাৰ্মৰ ফালৰ পৰা দুদিনীয়া আৱাসিক ছাগলী পালন প্ৰশিক্ষণ। আপুনি যদি ভাবি আছে ছাগলী ফাৰ্ম এখন আৰম্ভণি কৰিম বুলি বা অলৰেডি ছাগলী আনিছে আৰু পোহা আৰম্ভণি কৰিছে, আপুনি জইন কৰিব পাৰে আমাৰ দুদিনীয়া আৱাসিক ছাগলী পালন প্ৰশিক্ষণ। আমাৰ ট্ৰেইনিঙৰ সকলো ডিটেইলছ তলত স্ক্ৰীণত মই দেখাই দিছোঁ আৰু আমাৰ অলৰেডি পুৰণা ট্ৰেইনিংবোৰ নিশ্চয়তে আপোনালোকে ভিডিঅ'বোৰ চাইছে। যদি চোৱা নাই মোৰ চেনেলত গৈ চেক কৰক আৰু এই ট্ৰেইনিঙত আপোনালোকে সকলো কথা শিকিব পাৰিব চাইণ্টিফিক গোট ফাৰ্মিঙৰ ওপৰত। আৰু লগতে মই কিছু ছাগলী দেখুৱাব বিচাৰিছোঁ যিবোৰ চেলৰ বাবে আছে। যদি আপোনালোকে ইচ্ছুক ট্ৰেইনিং কৰিব পাৰে আৰু আমাৰ পৰা ছাগলী ল'বও পাৰিব।